ঈশ্বৰে সজিলে যাবৰে পৰতে যাবি কিনো মতে সংসাৰৰে মায়া এৰি মোৰ গুৰু সংসাৰৰে মায়া এৰি এইখন সংসাৰ ঈশ্বৰে সজিলে এইবিলাক গেলি জালি কি কৰি থাকানো তোৰ কাৰণে গাঁৱৰ মানুহে মোক যি পাৰে কৈ মান সন্মান গোটেইখিনি গৈছে মোক এইবিলাক বাদ দে বাবা এইবিলাক বাদ দে অলপ ভাল কৰি থকা বস্তু আৰু কি কি কথা কম মোক বাবা তই বিচৰাতে কৰিলি কিন্তু মই বিচৰাটোতে একোৱে নহ'ল বাবা সৰুতে মায়ে মৰি গৈছি তোক কিবাকে মই ডাঙৰ দীঘল কৰিলোঁ তই অলপ ভালকৈ চলা কৰছোঁ মায়েও মৰি গ'ল সৰুতে তোক কিবা কৰি লালন পালন কৰি ডাঙৰ দীঘল কৰিছোঁ বাবা তই অলপ ভাল হৈছ বাবা ভাল হ তই ভাল হ'লে মোৰ কিমান ভাল লাগিব আৰু কি কি কম নালাৰিবা না মই ভাত ৰান্ধি ভাল পাওঁ মই চাহ কৰি ভাল পাওঁ দেউতা মই মেকআপ কৰি ভাল পাওঁ মই ষ্টিক লগাই ভাল পাওঁ মই দেউতা সিফালে যোৱা যাওঁ না দেউতা সিফালে যোৱা মোক ৰান্ধি নাথাকিবা সিফালে যোৱা কি এইবিলাক ভগৱানে মোক এইটো জাপি মই কি পাপ কৰিছিলোঁ ভগৱানৰ হে প্ৰভু দেই কাগতে আহিছে আজি তাক দি আছো মোৰা দেই মাইকন হিজৰাৰ বাপে এটা ভাল সন্তান জন্ম দিবলৈ তোৰ সাহস নহ'ল দুই মৈকা সন্তান এটা জন্ম দিলি হে যাওঁ ইপিনে আহ দেই মাইকনৰ বাপে গাইছে মাইকনৰ দেই কাকতি চাওঁ চাধাৰ টেমাটো দে মাখনৰা চাধাৰ টেমাটো পাহৰি গ'লোঁ কি মহাপাপী মানুহ আপুনি আপোনাৰ হাতত চাধাৰ নথকা হৈছে কি কম এটা ছোৱালী মানে ছোৱালী হওক এটা ল'ৰা হওক জন্ম দিব নোৱাৰিলে দিছেও দিছে ডাবুল একেলগে দিছে আজিকালি বোলে ট্ৰেইনতো যোৱা কৰিছেহে পইচা খুজিবলৈ খবৰ ৰাখিছেনে নাই মাখনৰা আমাৰ মাইকন বাপু বুলিও ক'ব নোৱাৰোঁ মাই বুলিও ক'ব নোৱাৰোঁ দুয়োটাই একে বয়স দুইদিনাৰ আগপাছ গতিকে তই মোক এটা স্বাৰ্থ কৰিব পৰা হৈছা আমাৰ মাইকনে ট্ৰেইনত যাই মোক ইনকাম কৰি আনি খুৱাব নালাগে মোৰ বহুত সম্পত্তি আছে তাৰ বহুত সম্পত্তি আছে গতিকে তোৰ যি শব্দম মাৰি আছে ইয়াতে নিজকে ডাঙৰ ডাঙৰ মানুহৰ ভাৱ দি তোৰ বাপেৰ একো সম্পত্তি নাই 4 দিন পাছত তোৰ সুখে মাৰিব লাগিব বুজিছা মাখনৰাজ বুজিছানে নাই আৰু শুনিলোঁ কিছুমান কথা আজি মই বুজি আছোঁ মোৰ মাইকনক ভগৱানে সৃষ্টি কৰিছে গতিকে চতল হাৰে সোৱাদ হৈ তাইৰ কথা তই তেতিয়া ক'ব লগা নাই তোৰ বাপে তোক চুৰ কৰি আনি থৈ জন্ম দিছে আৰু তই কিমান ভাল মানুহ হবি মই জানা আছে মাখন নাপায় মাখনৰাজ ডাঙৰ সঙ্গে কথা কৰিব নাপায় হ'ব তোহাৰে ভাল হওক ভালে ভালে থাকে ভগৱানে তোৰ ভাল কৰক কিন্তু মানুহক খাই খা নাপায় দেই কোনোদিন নাখায় কি দেউতা
এইবিলাক খুলি থৈ খুলি থৈ পেন এটা পিন্ধে পেনটো পিন্ধে খৰি অলপ আনিব লাগে ৰাতিবিলাক খৰি নাই ইছ নোৱাৰো দে পাই তুমি আৰু তাক কি কৰিবলৈ দে নোৱাৰো মই তই কি চলিয়ে কথা বাৰ্তা নুশুনে আকৌ ইফালে গিলে ঠাট্টা কৰে সিফালে গিলে ঠাট্টা কৰে এতিয়া কিছুমান কাম কৰিলে মানুহে ঠাট্টা কৰিব নাই এইবিলাক খুলি থ সেইবিলাক মানুহে ঠাট্টা কৰে দেউতা বহা শুনি মোৰ কথাবিলাক দেউতা মই সদায় চেষ্টা কৰোঁ মই এইবিলাক কৰিবলৈ মোৰ ল'ৰাবোৰৰ দৰে মোৰ ক্ৰিকেট খেলিবৰ মন ফুটবল খেলিবৰ মন মই সদায় চেষ্টা কৰোঁ কিন্তু মোক ভগৱানে এনেকৈ কৰিছে দেউতা এই পাগলা নাকানবি কান্দবাই কিয় লাগে কি হৈছে কৈছোঁ ক মোক কি হৈছে কৈছোঁ কান্দবা নাগে কি হৈছে ক মই কৰিম নহয় যি কৰিব লাগে শুন দেউতা মই সদায় চেষ্টা কৰোঁ মই ল'ৰা হ'বলৈ কিন্তু মই নোৱাৰোঁ দেউতা ল'ৰা হ'বলৈ মোৰ খুব ইচ্ছা দেউতা মই নোৱাৰোঁ মই হ'ব দেউতা মই ছোৱালী ড্ৰেছ পিন্ধি ভাল পাওঁ মই শাৰী পিন্ধি ভাল পাওঁ মই তুমি নক'বা দেউতা তুমি নক'বা সৰুৰ পৰা তোক ইমান বুজালোঁ ইমান ক'লোঁ তই মোৰ একাষাৰ কথা নুশুনিলি দে আৰু ভগৱানে যি কৰি আৰু ভগৱানকে সঁপি দিছোঁ আৰু হে প্ৰভু তুমি যি কৰা কৰবা আৰু